অসমৰ কিছুমান আমাৰ সংবাদ মাধ্যমৰ কৰ্মীসকলৰ তাত এটা প্ৰি ৰেকৰ্ডেড অডিঅ' ক্লিপ চাৰ্কুলেট হৈছিলে। সেই অডিঅ' ক্লিপত এজন গুৰপতৱন সিং পন্নু বোলা মানুহজনে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধমক দিছিলে। তাৰ কাৰণ আছিলে যে আমাৰ ইয়াত যিখিনি শিখ সমুদায়ৰ মানুহ আছে তেওঁলোকক গুৰপতৱন সিং পন্নুৱে কোৱা মতে ভাল ট্ৰিটমেণ্ট হোৱা নাই, টৰ্চাৰ কৰা হৈছে। যিটো অডিঅ' ক্লিপ আমাৰ তাত আহিছিলে, এই অডিঅ' ক্লিপটো আমাৰ তাত এনালাইজ কৰা হৈছে। এনালাইজ কৰি সেইটো অডিঅ' ক্লিপৰ ওপৰত ভিত্তি কৰি আমি অসমৰ এছ টি এফ পুলিচ ষ্টেচনত এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। আই পি চি আৰু ইউ এ পি এক্টৰ যিখিনি ধাৰা তাত লগাব লাগে এইখিনি লগোৱা হৈছে। এই বিষয়ে মই এটা কথা ক'ব বিচাৰিছোঁ যে যিটোকে এন আই এ থকাৰ টাইমত মই গুৰপতৱন সিং পন্নু আৰু চিফ ফৰ জাষ্টিছৰ কেছ চুপাৰভাইজ কৰিছিলোঁ আৰু অডিঅ' আৰু ভিডিঅ' ক্লিপ তেওঁৰ পাৰ্চনেলি মই দেখিছিলোঁ। মই প্ৰাইম অফ এচি ছেটিছফাইড ডেট সেই ভইচটো গুৰপতৱন সিং পন্নুৰ হয়। গুৰপতৱন সিং পন্নু আমাৰ অমৃতসৰৰ বাসিন্দা আৰু তেওঁ কিছু বছৰ ধৰি নিউয়ৰ্কত আছে লয়াৰ হিচাপে আৰু তাত তেওঁ এটা সংগঠন চলাই আছে, চিফ ফৰ জাষ্টিছ। চিফ ফৰ জাষ্টিছ সংগঠনটো ইণ্ডিয়ান আইনৰ মতে, আমাৰ দেশৰ আইনৰ মতে এটা আনলফুল এছ'চিয়েশ্যন হিচাপে ডিক্লেয়াৰ কৰা হৈছে 2019ত। আৰু 2020 জুলাই মাহত গুৰপতৱন সিং পন্নুকো ইণ্ডিয়ান গভৰ্ণমেণ্টে ইণ্ডিভিজুৱেল টেৰৰিষ্ট হিচাপে ডেজিগনেট কৰি থৈছে। গুৰপতৱন সিং পন্নুৰ এগেইনষ্ট চেণ্ট্ৰেল এজেঞ্চিত আৰু বহুতখিনি ষ্টেটত কেছ ৰেজিষ্টাৰ হৈ আছে। এই বিষয়ে গুৰপতৱন সিং পন্নুৰ এগেইনষ্ট এল অ' চিও ইছ্যু কৰি থোৱা হৈছে। তেওঁৰ যিখিনি প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টিটো ইউ এ পি এক্টত ছিজ কৰা হৈছে। অসমৰ কিছুমান আমাৰ সংবাদ মাধ্যমৰ কৰ্মীসকলৰ তাত এটা প্ৰি ৰেকৰ্ডেড অডিঅ' ক্লিপ চাৰ্কুলেট হৈছিলে। সেই অডিঅ' ক্লিপত এজন গুৰপতৱন সিং পন্নু বোলা মানুহজনে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধমক দিছিলে। তাৰ কাৰণ আছিলে যে আমাৰ ইয়াত যিখিনি শিখ সমুদায়ৰ মানুহ আছে তেওঁলোকক গুৰপতৱন সিং পন্নুৱে কোৱা মতে ভাল ট্ৰিটমেণ্ট হোৱা নাই, টৰ্চাৰ কৰা হৈছে। যিটো অডিঅ' ক্লিপ আমাৰ তাত আহিছিলে, এই অডিঅ' ক্লিপটো আমাৰ তাত এনালাইজ কৰা হৈছে। এনালাইজ কৰি সেইটো অডিঅ' ক্লিপৰ ওপৰত ভিত্তি কৰি আমি অসমৰ এছ টি এফ পুলিচ ষ্টেচনত এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। আই পি চি আৰু ইউ এ পি এক্টৰ যিখিনি ধাৰা তাত লগাব লাগে এইখিনি লগোৱা হৈছে। এই বিষয়ে মই এটা কথা ক'ব বিচাৰিছোঁ যে যিটোকে এন আই এ থকাৰ টাইমত মই গুৰপতৱন সিং পন্নু আৰু চিফ ফৰ জাষ্টিছৰ কেছ চুপাৰভাইজ কৰিছিলোঁ আৰু অডিঅ' আৰু ভিডিঅ' ক্লিপ তেওঁৰ পাৰ্চনেলি মই দেখিছিলোঁ। মই প্ৰাইম অফ এচি ছেটিছফাইড ডেট সেই ভইচটো গুৰপতৱন সিং পন্নুৰ হয়। গুৰপতৱন সিং পন্নু আমাৰ অমৃতসৰৰ বাসিন্দা আৰু তেওঁ কিছু বছৰ ধৰি নিউয়ৰ্কত আছে লয়াৰ হিচাপে আৰু তাত তেওঁ এটা সংগঠন চলাই আছে, চিফ ফৰ জাষ্টিছ। চিফ ফৰ জাষ্টিছ সংগঠনটো ইণ্ডিয়ান আইনৰ মতে, আমাৰ দেশৰ আইনৰ মতে এটা আনলফুল এছ'চিয়েশ্যন হিচাপে ডিক্লেয়াৰ কৰা হৈছে 2019ত। আৰু 2020 জুলাই মাহত গুৰপতৱন সিং পন্নুকো ইণ্ডিয়ান গভৰ্ণমেণ্টে ইণ্ডিভিজুৱেল টেৰৰিষ্ট হিচাপে ডেজিগনেট কৰি থৈছে। গুৰপতৱন সিং পন্নুৰ এগেইনষ্ট চেণ্ট্ৰেল এজেঞ্চিত আৰু বহুতখিনি ষ্টেটত কেছ ৰেজিষ্টাৰ হৈ আছে। এই বিষয়ে গুৰপতৱন সিং পন্নুৰ এগেইনষ্ট এল অ' চিও ইছ্যু কৰি থোৱা হৈছে। তেওঁৰ যিখিনি প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টিটো ইউ এ পি এক্টত ছিজ কৰা হৈছে।